সো লাস্ট ভিডিওত আমি ডিসকাস কৰিছিলোঁ মিৰৰ ফৰ্মুলা এণ্ড ম্যাগনিফিকেশন তাতে এইবোৰ বস্তু হয়তো ডিসকাস কৰিছো বাট মই ভাবিলোঁ যে এটোৰ কাৰণে এটা স্পেশাল ভিডিও বনালে বেছি ভাল হ'ব সেই কাৰণে মই এটা সেপাৰেট এটা ভিডিও বনাইছো এটা ম্যাগনিফিকেশনৰ সাইন হিচাপে ঠিক আছে সাইন যদি পজিটিভ হয় যদি সাইন যদি কি হয় পজিটিভ হয় তেতে ইমেজটোৰ নেচাৰ কি হ'ব ভাৰ্চুয়াল এণ্ড ইৰেক্ট হ'ব যদি ম্যাগনিফিকেশনৰ ভ্যালু যেটো আহিছে ধৰা 2 ঠিক আছে এটো -2 আইছে সো -2 আইছে মানে ইমেজটোৰ নেচাৰ কি হ'ব ৰিয়েল এণ্ড ইনভাৰ্টেড মাইনাস আইছে মানে কি হ'ব ৰিয়েল এণ্ড ইনভাৰ্টেড সো এটো হৈ গল ম্যাগনিফিকেশনৰ সাইনৰ ওপৰত ভিত্তি কৰি ইমেজৰ নেচাৰ যদি পজিটিভ হয় ইমেজৰ নেচাৰ হ'ব ভাৰ্চুয়াল এণ্ড ইৰেক্ট যদি নেগেটিভ হয় ম্যাগনিফিকেশনৰ ভ্যালু তেতিয়া ইমেজৰ নেচাৰ হ'ব ৰিয়েল এণ্ড ইনভাৰ্টেড এটো কিন্তু ইমেজৰ নেচাৰ বুজাইছে সাইজৰ কথা কোনো কোৱা নাই যদি পজিটিভ হয় ভাৰ্চুয়াল এণ্ড ইৰেক্ট নেগেটিভ হলে ৰিয়েল এণ্ড ইনভাৰ্টেড এতিয়া ইমেজটো ডাঙৰ হ'ব সৰু হ'ব সেম সাইজৰ হ'ব এটো ম্যাগনিফিকেশনৰ ম্যাগনিটিউডৰ ওপৰত ডিপেন্ড কৰে বুজি পাইছা ম্যাগনিফিকেশনৰ ম্যাগনিটিউডৰ ওপৰত ডিপেন্ড কৰে কি ইমেজটো ডাঙৰ সৰু বা অবজেক্টৰ নিচিনা সেম সাইজ সো এখানে নেক্সট বস্তু কি দেখিছো ম্যাগনিফিকেশন কি ম্যাগনিটিউড ঠিক আছে ইয়াত সাইনৰ কথা একদম না নিবা পজিটিভ নেগেটিভ কথা নাই 1 কে যদি ভ্যালুটো বেশি হয় মানে 2 3 1.5 1.33 তেনেকে যদি ম্যাগনিফিকেশনৰ ভ্যালু আহে পজিটিভ নেগেটিভ কোনো কথা নাই যদি 1 কে বেশি আহে তেতিয়া আমাৰ ইমেজটোৰ সাইজ কি হ'ব এনলাৰ্জ হ'ব ইয়াত আমি সাইজৰ কথা কৈ আছো এটা ম্যাগনিফিকেশনৰ ভ্যালু যদি কি হয় 1 কে যদি কম হয় কাৰণ 0.5 এটি 0.5 বা -0.5 একই বস্তু মানে 1 কে কম ভ্যালু আহিছে ম্যাগনিটিউড আহিছে তেতিয়া আমাৰ যেটো ইমেজ হবে এটো কি হ'ব ডিমিনিশ হ'ব মানে অবজেক্টতকে ইমেজটো সৰু হ'ব বুজি পাইছা নেক্সট বস্তু আছে ইফ ম্যাগনিফিকেশন m = 1 যদি ম্যাগনিফিকেশনৰ ভ্যালু কি হয় 1 হয় ঠিক আছে তেতিয়া সেম সাইজ হ'ব মানে ইমেজৰ সাইজ আৰু অবজেক্টৰ সাইজ কি হ'ব সেম হ'ব আৰু এটো কোত হয় এটো হয় প্লেন মিৰৰত বুজি পাইছা প্লেন মিৰৰত ম্যাগনিফিকেশন কি হয় জেনাৰেলি কি হয় +1 হয় এই সাইনটো প্লাস কি বুজায় প্লাস বুজায় ভাৰ্চুয়াল এণ্ড ইৰেক্ট আৰু 1 কি বুজাই আছে 1 বুজাই আছে যে অবজেক্টৰ সাইজ আৰু ইমেজৰ সাইজ এটো কি সমান কিন্তু প্লেন মিৰৰত আমি যেতিয়া চাও আমাৰ যিমান হাইট আছে প্লেন মিৰৰত ইমেজটো কিমান হাইট দেখা যায় না সেম দেখা যায় আৰু আমি সিধা অবজেক্টটো ইমেজটো কি সিধা তো ভাৰ্চুয়াল এণ্ড ইৰেক্ট এখানে কি আহিব পজিটিভ আহিব এতিয়া তোমালোকৰ এটা মই কোশ্চেন কৈ আছো এই কোশ্চেনটো তুমি যদি আনসাৰ দিব পাৰা মই তোমাক ধন্যবাদ দিম ঠিক আছে কোশ্চেনটো কি তোমালোকে কোৱা এনেকুৱা এটা কেস ঠিক আছে মই মিৰৰটো কৈ দি আছো কনকেভ মিৰৰ এনেকুৱা এটা কেস কোৱা যত কি হ'ব ম্যাগনিফিকেশনৰ ভ্যালু 1 হ'ব কিন্তু ম্যাগনিফিকেশনৰ ভ্যালু ডাইৰেক্ট 1 নহয় -1 হ'ব -1 মানে কি বুজাই আছে ম্যাগনিফিকেশনৰ ভ্যালু -1 মানে কি বুজাই আছে মানে অবজেক্টৰ সাইজ আৰু ইমেজৰ সাইজ তো সমান কাৰণ 1 ভ্যালু কিন্তু নেগেটিভ সাইন বুজাইছে কি ইমেজ ৰিয়েল এণ্ড ইনভাৰ্টেড ইমেজ বুজি পালা কথাটো এটা ধুনিয়া এটা কোশ্চেন লও ঠিক আছে কোশ্চেনলে ক্লিয়াৰ হ'ব এই কোশ্চেনটো তুমি লিখি ৰাখিবা কপিত লিখি ৰাখিবা তেতিয়া তোমাৰ বস্তু আৰু ভালকে লং টাইমত মনত থাকিব ঠিক আছে সো কোশ্চেনটো মই নিজে বনালো এনে কোশ্চেন আহিব পাৰে বোৰ্ডত ঠিক আছে এতিয়া দেখা কি লিখছে if a mirror forms an image having magnification of -1.8 what does it signify ইমান ৰখে ৰাখিব পাৰিলো হয় বাট মই আৰু বেছি এলাবৰেট কৰি দিছো ইজি কৰি দিছো তোমালোকৰ কাৰণে what does it signify about its nature and size so এটা মিৰৰ আছে মিৰৰৰ কথা মেনশন কৰা নাই প্লেন মিৰৰ কনকেভ কনভেক্স কোনো মেনশন কৰা নাই এটা মিৰৰ আছে জাস্ট ই এটা ইমেজ বনাইছে যাৰ ম্যাগনিফিকেশন কিমান -1.8 so -1.8 কি বুজাই আছে এতিয়াই মই ডিসকাস কৰিছিলো যে ম্যাগনিফিকেশনৰ ভ্যালু সাইন যদি নেগেটিভ হয় তো নেচাৰ কি হ'ব নেচাৰ হ'ব ৰিয়েল এণ্ড ইনভাৰ্টেড তো ইমেজৰ নেচাৰ কি হ'ব ৰিয়েল এণ্ড ইনভাৰ্টেড হ'ব বিকজ নেগেটিভ সাইন আছে এতিয়া তুমি চোৱা ম্যাগনিটিউডটো 1 কে বেছি আছে না 1 কে কম আছে 1 কে বেছি আছে ম্যাগনিটিউড 1 কে বেছি আছে ম্যাগনিটিউড মান টু ভ্যালু টু কিমান আছে 1 কে বেছি 1.8 তাৰ মানে ইমেজটো কি এনলাৰ্জ হ'ব না ডিমিনিশ হ'ব ডাঙৰ হ'ব না সৰু হ'ব এনলাৰ্জ হ'ব ডাঙৰ হ'ব সেই কাৰণে সাইজটো কি হ'ব ইমেজৰ এনলাৰ্জ হ'ব মানে অবজেক্টতকে ইমেজটো কি হ'ব ডাঙৰ হ'ব
সো এনেকৈ আমি বস্তুবোৰ কি কৰোঁ আইডেণ্টিফাই কৰোঁ ম্যাগনিফিকেশ্যন ভ্যালু চাইজ ইমেজৰ নেচাৰ কি সাইজ কি ঠিক আছে সো এইটো ভিডিঅ'ত এইখিনি আছিল নেক্সট ভিডিঅ'ত আমি কি কৰিম এই মিৰৰ ফৰ্মুলাৰ ওপৰত কিছুমান নিউমেৰিকেল ধুনীয়া ধুনীয়া তোমাৰ এনসাইটি বুকৰ পৰা সলভ কৰাৰ চেষ্টা কৰিম সো ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিবা সাবস্ক্ৰাইব কৰিবা যাতে নেক্সট ভিডিঅ'টো আহিলে তোমালোকে চাব পাৰা থ্যাংক ইউ